নমস্কাৰ, মই টপ টিচিং স্পকেন ইংলিছৰ তৰফৰ পৰা কৈছোঁ। এজন অভিভাৱকে মোলৈ মানে অভিভাৱকে মানে খুব আবেগেৰে মোক জনাইছে যে ল'ৰা ছোৱালীয়ে মানে এজন ল'ৰাই আৰু ল'ৰা ছোৱালীয়ে নকল কৰাত মানে খুব হেৰি হৈছে, মানে তেওঁ নকল কৰিব নোৱাৰে ঘৰত, মানে তেওঁ মেট্ৰিকৰ ল'ৰাই হয়, গাৰ্জেনজনে কৈছে যে তেওঁ নকল কৰিব নোৱাৰে, কেনেকৈ পাছ কৰিব এইবুলি মানে তাৰ মনত খুব দুখ। গতিকে এই বিষয়টো মই জনাত মানে মই যিখিনি মোৰ ছাৰ্ভেত ধৰা পৰিছে প্ৰায় 80% ল'ৰা ছোৱালী 90% ল'ৰা ছোৱালীয়ে প্ৰায় তেনেকুৱাই ভাবে যে নকল কৰিব নোৱাৰিলেতো পাছ কৰিব নোৱাৰি। মেইনলি মই তেওঁলোকক ক'ম যে তেওঁলোকৰ যিটো কনফিডেণ্ট, যিটো আত্মবিশ্বাস, নিজৰ ওপৰত যিটো বিশ্বাস, এইটো তেওঁলোকৰ নাই। গতিকে ছাত্ৰ হ'বলৈ হ'লে প্ৰকৃততে বা প্ৰথমতে তেওঁ আত্মবিশ্বাসী হ'ব লাগিব, আৰু আত্মবিশ্বাসী হ'লেহে তেওঁ এজন প্ৰকৃততে এজন ভাল ছাত্ৰ হ'ব। আৰু এজন ভাল ছাত্ৰই কেতিয়াও এই কথা নকয় যে মই নকল কৰিব লাগিব, মানে এনেকুৱা শুনা গৈছিল মানে গাৰ্জেনজনে কোৱা মতে যে মই যে নকল কৰিব নোৱাৰোঁ, মই পাছ কৰিম কেনেকৈ, তাৰ মনত খুব দুখ, সি পাছ কৰিব নোৱাৰিব। তাৰ মানে তাৰ নিজৰ ওপৰত টোটেলি বিশ্বাস নাই। এতিয়া এই কথাটো এতিয়া মই কি প্ৰশ্নৰ উত্তৰ দিম, কিন্তু উত্তৰত মই এটা ধৰা পৰিছে, এটা কথাই মই ইয়াত ক'ব পাৰিম যে তেওঁ মানে আত্মবিশ্বাসী হ'ব লাগিব আৰু মই পাৰিম, ইয়েছ আই কেন ডু। প্ৰতিটো ছাত্ৰ ছাত্ৰীয়ে বা প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে এই কথাটো নিজে নিজে ক'ব লাগে। যদি মোৰ ক্লাছটো কোনোবা ছাত্ৰ চাই আছে তেতিয়াহ'লে তেওঁ এইটো ভাবিব লাগিব বা মোৰ লগত তেওঁ ক'ব লাগিব যে ইয়েছ আই কেন ডু, আই কেন ডু এভৰিথিং, মই সব কৰিব পাৰোঁ, আই কেন লাৰ্ণ এভৰিথিং, মই সব শিকিব পাৰোঁ, আই কেন উইন এভৰিথিং, মই সব জিকিব পাৰোঁ। গতিকে মই এজন ছাত্ৰ, গতিকে মই পঢ়িবই লাগিব, ষ্টাডি ইজ মাই ডিউটি, ষ্টাডি ইজ মাই ডিউটি, কাৰণ ষ্টাডি কৰা, অধ্যয়ন কৰাৰে মোৰ ডিউটি, আৰু মই এইটো ধুনীয়াকৈ মই কৰিবই লাগিব। কাৰণ কোনোবা কৰ্মচাৰীয়ে ডিউটিত অৱহেলা কৰিলে তাৰ বেতন কটা যাব, ঠিক তেনেকৈ এজন ছাত্ৰই পঢ়াত অৱহেলা কৰিলে তাৰ পঢ়া মাইনাছ হ'ব, তেওঁ নাম্বাৰ মাইনাছ হ'ব, তেওঁ পাছ কৰিব নোৱাৰিব। গতিকে মই ছাত্ৰ ছাত্ৰীসকলক কওঁ যে নিজে নিজক ওপৰত আগতে বিশ্বাসটো আনক। কাৰণ মই যদি সব কাম কৰিব পাৰোঁ, ইটো কৰিব পাৰোঁ, দোকানলৈ যাব পাৰোঁ, বজাৰ কৰিব পাৰোঁ, টকা হিচাপ কৰিব পাৰোঁ, বিজনেছ কৰিব পাৰোঁ, তেতিয়াহ'লে পাঠ এটা পঢ়ি মই কিয় মুখস্থ কৰিব নোৱাৰোঁ, বা কিয় মই সেই পাঠৰ ভাৱাৰ্থ বা পাঠৰ সম্পূৰ্ণ বিষয়বস্তু মই কিয় আয়ত্তত আনিব নোৱাৰোঁ। এই ভাৱটো তেওঁ মনত আনিব লাগিব আৰু আনিবলৈ চেষ্টা কৰিব লাগিব যে মই কিয় নোৱাৰিম, মই পাৰিম, আই কেন ডু, মই কৈছোঁ যে এইটো মই পাৰিম, এই ভাৱটো তেওঁ মনত আনিব লাগিব। আৰু নিজৰ মনটোক নিজে সবল কৰিব লাগিব, আৰু সবল কৰাৰ কাৰণে তেওঁ কিছুমান, একচুৱেলি ইয়াত কিছুমান কথা আছে দুৰ্বলতাৰ, তেওঁ প্ৰকৃততে প্ৰথমতে বা আগৰ ক্লাছবিলাকত হয়তো তেওঁ ভালকৈ লিখা পঢ়া কৰা নাছিল, হয়তো কিবা প্ৰকাৰে অসৎ উপায় অৱলম্বন কৰি হওক বা গাৰ্জেনৰ যোগ মানে তাগিদাত হওক তেওঁক মানে শিক্ষকে হয়তো পাছ কৰাই দিছে। গতিকে তেওঁৰ মূৰত বোজাটো অলপ বেছি হৈ গৈছে, হেভি বাৰ্ডেন তেওঁক এতিয়া মানে কেৰি কৰিব পৰা নাই। গতিকে মই তেওঁক ক'ম যে এতিয়াও যিমানখিনি সময় আছে ফাইনেললৈ তেওঁ ধৰি ল'ব লাগিব যে সময় টোটেলি নাই, গতিকে মোৰ কাম বেছি আছে, কাম যিমান সোনকালে পৰা যায় মই কৰিবলৈ চেষ্টা মানে লাগি আজিৰ পৰাই লাগি যাম, আৰু আজিৰ পৰাই তুমি এটা মানে কিতাপত পূৰা মনোযোগ দিয়া, মানে ছাত্ৰজনক কৈছোঁ মোৰ মনোযোগ দিয়া আৰু ধুনীয়াকৈ পঢ়িবলৈ চেষ্টা কৰা। যিটোৱে তোমাৰ নকল কৰোঁ মানে ভাবি আছা যে মই এইটো নকল কৰি নকৰিলে মানে পাছ কৰিব নোৱাৰিম, সেই বস্তুটোকে বা সেই বিষয়টোকে চাৰিবাৰ, পাঁচবাৰ, ছয়বাৰ, সাতবাৰ পঢ়াৰ পিছত পঢ়ি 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 মানে এনেকুৱা এটা ছিষ্টেম কৰি দিয়া যাতে তোমাৰ মনত কেৱল সেই পঢ়াৰ গুণগুণনিটোৱেই যাতে সোমাই থাকে। আৰু এটা পাঠ, এটা প্ৰশ্ন উত্তৰ বা যিকোনো এটা মূল ভাৱ, ভাৱাৰ্থ বা সাৰাংশ বা কিবা এটা ব্যাখ্যা, যিটোৱে তুমি পঢ়া, পঢ়াৰ পিছত দুবাৰ তিনিবাৰ পঢ়াৰ পিছত কমেও দুবাৰ হ'লেও তুমি সেইটো বস্তু এটা বা দুটা পেজত ধুনীয়াকৈ লিখা, এবাৰ চাই চাই লিখা, এবাৰ নোচোৱাকৈ লিখিবলৈ যত্ন কৰা, চাবা অট'মেটিক তোমাক এনেকুৱা তোমাৰ এনে মনত এনেকুৱা এটা সাহস আহি যাব, এনেকুৱা এটা ভাৱ আহি যাব যে আই কেন ডু এভৰিথিং, মই সব কৰিব পাৰোঁ, মোৰ কেতিয়াও নকলৰ প্ৰয়োজন নহ'ব, নিজেই নিজেই মানে শক্তিশালী হৈ যাবা, তুমি ষ্ট্ৰংলি মানে আন্দাৰ্ষ্টি ষ্ট্ৰং হৈ যায়গা, মতলব মানে ভিতৰুৱা ভিতৰুৱা হিচাপে নিজে নিজেই ষ্ট্ৰং হৈ যাবা। গতিকে মই ছাত্ৰ ছাত্ৰীসকলক আৰু মই গাৰ্জেনজনক মই নমস্কাৰ জনাই কৈছোঁ, আপুনি আপোনাৰ ল'ৰাজনৰ লগত অলপমান মনোযোগ মানে সহযোগ দিয়ক, তেওঁ যাতে পঢ়াৰ প্ৰতি মানে নিজৰ মনটো মনোনিৱেশ কৰিব পাৰে, পূৰা এটেনশ্যনটো যাতে তেওঁ পঢ়াত দিব পাৰে, তাৰ কাৰণে আপুনি আপোনাৰ ল'ৰাজনক অলপ সহযোগ কৰক আৰু পঢ়াৰ কাৰণে তাক সুবিধা দিয়ক, ৰাতিলৈকে লাগিলে তাৰ লগত অলপ সময় কটাওক,
তেওঁক কৰিবলৈ দিয়ক। এখেনেকৈ মই মোৰ এই প্ৰশ্নটোৰ উত্তৰ মানে নকলৰ পৰা তেওঁক যাতে বচাব পৰা যায়, কাৰণ নকল কৰি পাছ কৰিলে ল'ৰা ছোৱালীয়ে কি কৰিব, যদি নকল কৰি মানে অসৎ উপায় অৱলম্বন কৰি পাছ কৰি যায়, ফাৰ্ষ্ট ডিভিজনে পাই যায়, ভাৰেৰা কলেজত তাক মাৰ্কশ্বিট চাই নাম লগাই দিব বা ভৰ্তি কৰিব, কিন্তু প্ৰথম বছৰতে সি হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰতে ফেইল কৰিব আৰু লজ্জিত হ'ব লাগিব, বা পৰিয়ালটোৱেও লাজ পাব, বা যিটো স্কুলৰ পৰা পাছ কৰিব সেই বিদ্যালয়খনেও লাজ পাব যে ফাৰ্ষ্ট ডিভিজন পাছ কৰা এজন শিশু আজি হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত গৈ ফেইল কৰিব লগা হ'ল বা থাৰ্ড ডিভিজন পাব লগা হ'ল। গতিকে নকলৰ পৰা সাৱধান হৈ যাওক। যিকোনো বস্তু আমি জানো যে নকলৰ পৰা সাৱধান হ'ব লাগে, তেতিয়াহ'লে পৰীক্ষাত কিয় নকল কৰিব লাগে? গতিকে মই নকল যাতে সবেই নকৰে তাৰ কাৰণে, নিজেই নিজে যাতে আত্মবিশ্বাসী হয় তাৰ কাৰণে সবকে মই আহ্বান জনাই মোৰ ক্লাছ এইখিনি সামৰিছোঁ। ধন্যবাদ।